গাতহে ফুলে। কোনো কালে কোনো এজনীও সরকারি চাকরির মুখ নেদেখা গাঁওখনলৈ লৰাটোৱে আনিলে আশাৰ বতৰা। কষ্টৰ ফল সদায় মিঠা। অন্তিম প্ৰচেষ্টাত অজয় মুৰমুৰ বাট প্ৰশস্ত হল সামৰিক বাহিনীত যোগদানৰ। অজয়ৰ সফলতাত উৎফুল্লিত স্থানীয় ৰাইজে অজয় তথা পিতৃ মাতৃক গামোচা পিন্ধাই জনালে উষ্ম আদৰণি। পিতৃ মাতৃৰ দুচকুৰে আনন্দৰ অশ্ৰু বোৱাব পৰাটোৱেই সন্তানৰ বাবে গৌৰৱৰ কথা। কান্ধত চাইকেল লৈ অতি কষ্টৰে বহুদূৰ বাট কুৰি পাই স্নাতক কলা শাখাত শিক্ষা গ্ৰহণ কৰি আছে অজয়ে। বৰষুণৰ সময়ত আমি এনেকুৱাকৈ স্কুলত গৈছিলোঁ, চাইকেল কান্ধত লৈ গৈছিলোঁ, তথাপিও পঢ়িছিলোঁ, হায়াৰ ছেকেণ্ডেৰী কমপ্লিট কৰিছোঁ, গ্ৰেজুৱেট কৰি আছিলোঁ, এতিয়াতো গ্ৰেজুৱেট চাকৰি হৈছে যিহেতু বাদেই দিব লাগিব। আৰু চৰকাৰ প্ৰশাসনৰ কাহানিও চকু নপৰা ভূটান সীমান্তৰ এক প্ৰান্তীয় অঞ্চল ডুঙাৰ গাঁৱৰ অজয়ে যেন সাব্যস্ত কৰিলে এক যুদ্ধত বিজয়। গাঁওখনত নাই কোনো শিক্ষানুষ্ঠান, ৰাস্তা ঘাট, দলং। গাঁওবাসীয়ে স্বাধীনতাৰ 78 বছৰে পাৰ কৰি আহিছে এক দুৰ্বিষহ জীৱন। ভাল খবৰটো পোৱাৰ পিছতেই অজয়ৰ পণ, মই মোক গাইড কৰাৰ কাৰণে মানুহ নাই আছিল, এতিয়া মই গাইড কৰাৰ কাৰণে, সিহঁতক গাইড কৰাৰ কাৰণে মই যেনেকুৱা হ'লোঁ, এতিয়া অলপ হ'লেও ছাপোৰ্ট দিব পাৰিম। তামোলপুৰৰ পৰা নয়নজ্যোতি দাসৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই News18 এপ। পদুম বোকাত হেফুলে। কোনো কালে কোনো এজনীও চৰকাৰী চাকৰিৰ মুখ নেদেখা গাঁওখনলৈ লৰাটোৱে আনিলে আশাৰ বতৰা। কষ্টৰ ফল সদায় মিঠা। অন্তিম প্ৰচেষ্টাত অজয় মুৰমুৰ বাট প্ৰশস্ত হল সামৰিক বাহিনীত যোগদানৰ। অজয়ৰ সফলতাত উৎফুল্লিত স্থানীয় ৰাইজে অজয় তথা পিতৃ মাতৃক গামোচা পিন্ধাই জনালে উষ্ম আদৰণি। পিতৃ মাতৃৰ দুচকুৰে আনন্দৰ অশ্ৰু বোৱাব পৰাটোৱেই সন্তানৰ বাবে গৌৰৱৰ কথা। কান্ধত চাইকেল লৈ অতি কষ্টৰে বহুদূৰ বাট কুৰি পাই স্নাতক কলা শাখাত শিক্ষা গ্ৰহণ কৰি আছে অজয়ে। বৰষুণৰ সময়ত আমি এনেকুৱাকৈ স্কুলত গৈছিলোঁ, চাইকেল কান্ধত লৈ গৈছিলোঁ, তথাপিও পঢ়িছিলোঁ, হায়াৰ ছেকেণ্ডেৰী কমপ্লিট কৰিছোঁ, গ্ৰেজুৱেট কৰি আছিলোঁ, এতিয়াতো গ্ৰেজুৱেট চাকৰি হৈছে যিহেতু বাদেই দিব লাগিব। আৰু চৰকাৰ প্ৰশাসনৰ কাহানিও চকু নপৰা ভূটান সীমান্তৰ এক প্ৰান্তীয় অঞ্চল ডুঙাৰ গাঁৱৰ অজয়ে যেন সাব্যস্ত কৰিলে এক যুদ্ধত বিজয়। গাঁওখনত নাই কোনো শিক্ষানুষ্ঠান, ৰাস্তা ঘাট, দলং। গাঁওবাসীয়ে স্বাধীনতাৰ 78 বছৰে পাৰ কৰি আহিছে এক দুৰ্বিষহ জীৱন। ভাল খবৰটো পোৱাৰ পিছতেই অজয়ৰ পণ, মই মোক গাইড কৰাৰ কাৰণে মানুহ নাই আছিল, এতিয়া মই গাইড কৰাৰ কাৰণে, সিহঁতক গাইড কৰাৰ কাৰণে মই যেনেকুৱা হ'লোঁ, এতিয়া অলপ হ'লেও ছাপোৰ্ট দিব পাৰিম। তামোলপুৰৰ পৰা নয়নজ্যোতি দাসৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই News18 এপ।